আমি কথা পাতি আছিলোঁ এই যে সরকার নির্দেশ দিছে বকৃত সমাগত বকৃতর সময় পশু বধক লৈ এটা প্রশ্ন থাকি গৈছিলে, সেই প্রশ্নটো উত্তর লৈ লব বিচাৰিম। উচ্চতম ন্যায়ালয়ৰ সন্দৰ্ভত মই উচ্চতম ন্যায়ালয়ৰ অধিবক্তা যেহেতু আমাৰ সৈতে আছে দেৱজিৎ বৰকাকুটি ডাঙৰীয়া, মোৰ বোধেৰে উচ্চতম ন্যায়ালয়ৰ তেনেকুৱা কি বিশেষ নিৰ্দেশনা আছে নেকি বা উচ্চতম ন্যায়ালয় বা সংবিধানত কিবা বিশেষ আৰ্টিকল আছে নেকি যি আৰ্টিকলৰ যোগেদি এই যি ফেষ্টিভেলবোৰ আছে ফেষ্টিভেলবোৰক এক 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 কাভাৰ প্ৰদান কৰা হৈছে? না না, তেনেকুৱা একো নাই। আৰু দুই নম্বৰ কথা, মোৰ সতীৰ্থ পেনেলিষ্টে কিবা এটা ছিক্স শ্বিডিউলৰ কথা কৈ আছিলে, কিন্তু ছিক্স শ্বিডিউলটো এইটোৰ লগত ৰিলেটেড নহয়। ছিক্স শ্বিডিউলটো হৈছে আৰ্টিকেল 244ত কি লিখা আছে, দ্য শ্বিডিউল এণ্ড ট্ৰাইবেল এৰিয়াছ। হয়, সেইটো আমি জানো। ছিক্স শ্বিডিউলৰ বিষয়ে বৰকাকুটি ডাঙৰীয়া, ছিক্স শ্বিডিউলৰ বিষয়ে জানো, আমাক আপুনি এইখিনি কৈ দিয়ক যিকেইটা আৰ্টিকেলে ৰাইট টু ৰিলিজন বা ৰাইট টু ৱৰশ্বিপ দিয়ে সেই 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 কথাখিনি বুজাই দিলোঁ। মই সেইকাৰণে প্ৰথমতে মই মোৰ গোটেই মানে অপেনিং ৰিমাৰ্কটো ষ্টাৰ্ট কৰিছিলোঁ কেইটামান কথাৰে, আৰু সেইটোৱে উত্তৰ আপোনাৰ কথাটোৰ। মোৰ কথাটো শুনক, এইটো বেলেগে মানে কনফিউজ হ'বৰ দৰকাৰ নাই। চাওক, কি মিট খাব কি মিট নাখাব এইটো এটা অপশ্যনেল কথা, এইটো এটা এচেঞ্চিয়েল ৰিলিজিয়াছ প্ৰেক্টিচ নহয়। আৰু সুপ্ৰিম কোৰ্ট অলৱেজ ইজ পাৰ্টিকুলাৰ অন দিছ পইণ্ট, যিটো এচেঞ্চিয়েল ৰিলিজিয়াছ প্ৰেক্টিচত সুপ্ৰিম কোৰ্টে কেতিয়াও ইণ্টাৰফেয়াৰ নকৰে। যদি এইটোও যদি এচেঞ্চিয়েল ৰিলিজিয়াছ প্ৰেক্টিচ হ'লহেঁতেন, সুপ্ৰিম কোৰ্টে কেতিয়াও সেইটো ইণ্টাৰফেয়াৰ নকৰিলেহেঁতেন। আৰু মই আপোনাক অলপ আগতে এটা জাজমেণ্ট 91ৰ মই আপোনাক কৈছিলোঁ, তাত এই বকৰীদত কি খাব কি নাখাব এইটো অপশ্যনেল। অপশ্যনেল মানে কি, সেইটো কেতিয়াও এচেঞ্চিয়েল নহয়, সেইকাৰণে তাত কোৱা হৈছিলে ইটস নট এচেঞ্চিয়েল পাৰ্ট অফ দ্য চেলিব্ৰেশ্যন অফ ঈদ। গতিকে ইন দেট কনটেক্সট মোৰ মতে এই গোটেই বস্তুখিনি চাব লাগিব। আৰু আমি এই ধৰণৰ ইণ্টাৰপ্ৰিটেশ্যন যে এটা সুপ্ৰিম কোৰ্টৰ ডিৰেকশ্যনৰ পিছত অনা এটা ৰুলছ বা ৰুলছখিনি এফেক্টিভ কৰিবলৈ কোনোবা এখন নিৰ্দিষ্ট চৰকাৰে, যাৰে চৰকাৰ নহওক, অনা কিছুমান নটিফিকেশ্যন, টাইমিং বুলি কথা নাই, সেই টাইমটোতে ৰুল ফ্লাউট বেছি হয়। গতিকে সেই টাইমটোত গভৰ্ণমেণ্টে মেজাৰ্ছ ল'বই লাগিব, আৰু তাৰ লগত চাইণ্টিফিক কথাখিনিও জড়িত আছে। মোৰ মতে প্ৰত্যেকটো কথাকে এটা ৰিলিজিয়াছ প্ৰিজমেৰে চাব নালাগে, তাৰ লগত যিখিনি চাইণ্টিফিক আৰু আৰু বাকী সামাজিক আৰু আপোনাৰ বস্তুবিলাক জড়িত হৈ আছে সেইখিনিও চাব লাগে। সেইটোৰ পৰিপ্ৰেক্ষিততে আমি বস্তুটো এনালাইচিছ কৰি সঠিকভাৱে আগবাঢ়িব লাগে। হয় হয়, ধন্যবাদ দেৱজিৎ বৰকাকুটি ডাঙৰীয়া, আপুনি আমাৰ সৈতে সংযুক্ত হোৱাৰ কাৰণে। শামসুল বাৰিক ডাঙৰীয়া, মই এই ছেগমেণ্টটো মই সামৰিব লাগিব, এই টপিকটো আপুনি কিবা প্ৰত্যুত্তৰ দিব বিচাৰিব বা কিবা ক'ব বিচাৰিব এই মুহূৰ্তত? নিশ্চয় মই এষাৰ ক'ব খুজিম। হয়, মই আমাৰ অধিভূত ডাঙৰীয়াক ধন্যবাদ জনাই মই ক'ব খুজিম, তেখেতৰ কথাখিনিৰ লগত মই এডমিট হৈ ক'ব খুজিম। আসাম কেটল প্ৰিজাৰ্ভেশ্যন এক্ট 2021 মোৰ ওচৰত আছে, আৰু প্ৰয়োজন হ'লে মই আপোনালৈ চেণ্ড কৰিব পাৰিম। এইখন ইয়াত লিখা আছে 6 নম্বৰ পইণ্টটোত, ছেকেণ্ড পাৰাটোত আছে, প্ৰভাইডেড ডেট দ্য ষ্টেট গভৰ্ণমেণ্ট মে এক্সেম্প্ট চাৰ্টেন প্লেচেছ অফ ৱৰ্শ্বিপ অৰ চাৰ্টেন অকেজনছ ফৰ স্লাটাৰ অফ কেটল আদাৰ দেন কাফ হেয়াৰ এণ্ড কাউ ফৰ ৰিলিজিয়াছ পাৰ্পজেছ। এই পইণ্টটো ইতিমধ্যে উঠুৱাই দিয়া হৈছে, গতিকে এইটো এটা আমাৰ বুজিবলৈ সাঠৰ হৈ থাকিলে এই পইণ্টটো কিয় উঠুৱাই দিয়া হ'ল, এক নম্বৰ কথা। দুই নম্বৰ, পশুধন সংৰক্ষণ আইনখন এতিয়াৰ নহয়, আৰম্ভণিৰ পৰা আছে, সেইখন সময়ে সময়ে সংশোধিত হৈ আহিছে, কিন্তু সংশোধনখন সমাজৰ বহুভাষিক বহুধৰ্মীয় সমাজৰ স্বাৰ্থত হ'ব লাগিব। কাৰণ এতিয়া ভাৰতবৰ্ষত কোনো এটা ৰাজধৰ্ম চলি থকা নাই, এখন ধৰ্মনিৰপেক্ষ ৰাষ্ট্ৰ, মোৰ এইটোৱে কথা। হয় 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 হয়, এই ধৰ্মনিৰপেক্ষ ৰাষ্ট্ৰ আপুনি এইধৰণে বক্তব্য দিব বিচাৰে। মই দুয়োগৰাকীকে ধন্যবাদ জনাইছোঁ, দেৱজিৎ বৰকাকুটি ডাঙৰীয়া আৰু শামসুল বাৰিক ডাঙৰীয়া, দুয়োগৰাকীকে ধন্যবাদ জনাইছোঁ এই আলোচনাত অংশগ্ৰহণ কৰাৰ কাৰণে। আৰু বাৰিক ডাঙৰীয়া, আপোনাক সমাগত বকৃতৰ আগতীয়াকৈ শুভেচ্ছা জ্ঞাপন কৰিলোঁ, ধন্যবাদ মোৰ সৈতে সংযুক্ত হোৱাৰ কাৰণে। দেৱজিৎ বৰকাকুটি ডাঙৰীয়া, আপোনাকো আগতীয়াকৈ শুভেচ্ছা জ্ঞাপন কৰিলোঁ বকৃতৰ ঈদ উজ্জাহাৰ, ধন্যবাদ। মই আমি এতিয়া দ্বিতীয়টো ইছ্যুলৈ আহিব বিচাৰিছোঁ। আমাৰ দ্বিতীয়টো ইছ্যু হৈছে অসমত জিহাদীয়ে জাল পেলাইছে নেকি। আমাৰ সৈতে সংযুক্ত হৈছে আমাৰ ডেপুটি এডিটৰ নীলাৰ ভট্টাচাৰ্য। নীলাৰ ভট্টাচাৰ্য এই সন্দৰ্ভত বাতৰি সংগ্ৰহ কৰিছিল বা তেওঁ চোকা দৃষ্টি ৰাখিছে। আজি বৰপেটাত দুজন যুৱক
দুজন যুবক করায়ত্ত হয়েছে পুলিশে আজি কালি কালি খুব সম্ভব কালি বরকেটার দুজন যুবক করায়ত্ত হয়েছে আর ঘরের পর কিছু এক্সপ্লোসিভ পয়া গেছে আর সময় সময় আমি দেখা পাইছিল তেনে ধরনের বিশেষ আন্তরাষ্ট্রীয় যন্ত্রাসবাদী গোট সেই গোট সমূহ সম্পর্ক থাকা এনে ধরনের যুবক সময় সময়ে গ্রেপ্তার হয়ে থাকে। গতি প্রশ্ন হয় অসমতো তেনে ধরনের মদুলতা সৃষ্টি হয়েছে নেকি বা বহু সময় আমি দেখিছো অসমৰ ডিজিপি গৰাকীও সতর্ক করে দিছে বা যুবকসকলক তেনে ধরনের পরিচিত ধর্মর নামত তেনে ধরনের পরিচিত হয়ে আন্তরাষ্ট্রীয় যিসমূহ গ্রুপ গোট আছে সন্ত্রাসবাদী গোট আছে সেইসমূহত অংশগ্রহণ নকরিবলৈ বা সেইসমূহ নাযাবলৈ সময় সময় যোগদান নকরিবলৈ সময় সময় আহ্বান জনাইছে। নিলয় ভট্টাচার্য আপনি আমার সঙ্গে সংযুক্ত হয়েছে, আপনার ধন্যবাদ জ্ঞাপন করছো। বরপেটার ঘটনাটোর আলম লৈ বরপেটাত যেহেতু দুগৰাকী গ্রেপ্তার হয়েছে এতিয়া অভিযুক্ত যে দাহি জিহাদীর সন্দেহত গ্রেপ্তার হয়েছে ঘর কিছু আপত্তিজনক বস্তু এক্সক্লুসিভ পয়া গেছে। কিন্তু মূল প্রশ্নটো হয় তেনে ধরনের ঘটনা কিন্তু ঘটিয়ে আছে যদিও দু এজনক পুলিশে ভুলতে গ্রেপ্তার করেছিল জিহাদী বলে গুৱাহাটীত দেখা পোৱা গল সেয়া পুলিশের গাফিলতি, কিন্তু আপনি ভাবে নেকি যে অসম এই সেই ধরনের জিহাদীর লক্ষ্য হয়ে পড়েছে বা জিহাদিয়ে তেনে ধরনের মজুল একটা অসমত সৃষ্টি করব বিচাৰিছে? 2019 যেতিয়া ডক্টর শাহানুর ইসলাম আলম শাহানুরক যেতিয়া করায়ত্ত করা হয়েছিল, শাহানুর হল আপনার বর্ধমান বোম ব্লাস্টর যে বিস্ফোরণ হয়েছিল সেই বিস্ফোরণের মূল অভিযুক্ত বা মাস্টার মাইন্ড শাহানুর তাত আপনার মাদ্রাসাত শিকাই আসে পড়াই আসে আর যেহেতু বরপেটার সর অঞ্চল বা জনিয়া বরপেটা হাউলি ভিতর অঞ্চলব আপনি যদি চায় তেতিয়াহলে সেই গোটেই বিস্তারিত সর অঞ্চলব সরু সরু মাদ্রাসা আছে যত ইসলামিক শিক্ষা প্রদান করা হয় আর পুলিশ সূত্র মতে কোয়া হয় যে তাত ইসলামিক শিক্ষা প্রদান করা হয় তার আনত কিন্তু জিহাদীর যে একটা ডক্ট্রিনেশন ইনডক্ট্রিনেশন বা জিহাদীর যে মনোভাবটা সুমাই দিয়া হয় লড়াছলীর মূরত কণ কণ লড়াছলীর মূরত সেই বস্তুটো সেই শিক্ষাটো কিন্তু সমান্তরালভাবে তাত করাই দি থকা হয়। সো সেই 2019 যেটা এন আই এ গোটেই কেসটো নিজের আয়ত্ত লৈছিল আর যেখানে অনুসন্ধান করেছিল তারপর ছজনক এরেস্ট হয়েছিল তেখেতসকল জেল প্রদান করা হয়েছিল তার ভিতরতে এজন আসে প্রথম তো আপনার শাহানুর ইসলাম আসিল তারপরে আসে শফিকুল ইসলাম সেই গোটেই লিস্টখনত তিন নম্বর ব্যক্তিজন 2019 তারপর শফিকুল ইসলামক জেললে প্রেরণ করা হয়েছিল হাজতলে প্রেরণ করা হয়েছিল দুবছর কাল জেলত আসে তারপর এন আই এই অভিযুক্ত অভিযোগের পর মুক্ত হয়ে তখন ওলাই আসে জেলের পর 2021 এটা মন করবলগা হল যে শফিকুল ইসলাম জেএমবির লগত সম্বন্ধ থাকার বাবে জেএমবির লগত তেখেতর সংযোগ থাকার বাবে কিছু তথ্য কয় যে তখন স্লিপার সেলর হিসাবে কাম করার নিচিনাকে কাম করেছিল সেই গতি সেই অভিযোগত এন আই এ তার তদন্ত পয়া গেছিল তারপর তখন জেলত প্রেরণ করা হয়েছিল। এটা কথাটো হল সেই শফিকুল ইসলাম সেই একজন ব্যক্তিয়েই বরপেটার হাউলিত তখনক বরপেটার পুলিশে আকো তখনক এরেস্ট করেছে আর আজি চারিদিনের পুলিশ রিমান্ডত লৈছে চারিদিনের পুলিশ রিমান্ডত লৈছে। এটা কথাটো হল যে সন্দেহ করা হয়েছে জেএমবি তেখেতসকল জেএমবির জামায়াতুল মুজাহিদিন বাংলাদেশ সেই জামায়াতুল মুজাহিদিন বাংলাদেশের যখনসলের একটা ডিজাইন বা যেটা অভিসন্ধিত তেখেতসকলে কাম করে আছে আর সেইটোর বাবে অসমত তেখেতসকলে কি কাম করে আছে সেইটো আর নতুনকে প্রমাণ করবলগীয়া একো নাই। সেইটো অসম পুলিশের নিজের টুইট অসম পুলিশের নিজের বক্তব্যত বারম্বার এই কথা কৈ আছে স্বয়ং ডিজিপি জনে অসমত থকা সকলো মুসলমান ধর্মাবলম্বী মানুষক তেখেতে আহ্বান করেছে যে যেহেতু আমি আমার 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 রাজ্যখন এই তেনেকুৱা ধর্মীয় সন্ত্রাসবাদীক মানে এটা ব্রিডিং বা এটা এটা ল্যাবরেটরি ল্যাবরেটরি টু ল্যাবরেটরি ইয়াত মানে পোহপাল দিব ডাঙর করবলিয়া এখন এনেকা একটা বিষয় ভূমি নহয়। সো সেই গতি ইয়ার মুসলমান মানুষসল তখন আহ্বান করেছে যে এনেকা ব্যক্তি যদি আপনাদের দেখে বা চিনাক্ত করে বা সন্দেহর চকুত চায় তেতিয়ালে পুলিশক অবগত করব। সেইভাবে কোয়া হয়েছে যেহেতু বাংলাদেশের যদি আহে আহি পেলায় যদি এনেকা সর অঞ্চল সুমাই যায় যেহেতু তখনসলের ভাষা একে যেহেতু তখনসলের কোলিঙ্গুইস্টিক হয় আর দেহরূপ একে তো মাজত সুমাই থাকি পুলিশে গিয়ে পেলায় সেই চিনাক্ত করে উলাটো খুব কঠিন হয়ে পড়ে হয় মাজত সময় কঠিন হয়ে পড়ে। কিন্তু আপনি কৈছে বাংলাদেশের পর গতি বর্ডার পুলিশ
বা যি আমাৰ ফেন্সিং আছে বা যি ধৰণে তেওঁলোকে আহে সেই অহাৰ প্ৰক্ৰিয়াটো চাগে সহজ বা যিমান কঠিন সিমান কঠিন নহয় চাগে বা বৰ্ডাৰ পুলিচৰ গাফিলতি তেওঁলোক আহি পেলাই ইনডক্ট্ৰিনেট কৰি কাৰোবাক সেই সংগঠনটো যোগদান কৰোৱাব তাৰপিছত এই ধৰণৰ কাম কাজ কুটাঘাত সংগঠিত কৰিবলৈ তেওঁলোকক প্ৰৰোচিত কৰিব এটা কথা এইখিনিত মই কওঁ যে কালি আপুনি ঘটনাটো চাই লয় এটা নেটৱৰ্ক আছে কালি ঘটনাটো যদি আপুনি চাই তেতিয়া সেই ঘটনাটোত এজন এই যে শফিকুল ইছলামৰ এটা নাৰ্চাৰী আছে ফুলৰ বাগিচা এখন আছে ব্যৱসায় হিচাপে তেখেতে সেইটো চলায় আৰু তেখেতে সেইটো চলায় তেখেতৰ নিজৰ শহুৰৰ ঘৰৰ পৰা জেলৰ পৰা যেতিয়া তেখেত ফিৰি আহিছিলে তেতিয়া শহুৰেকে ঘৰৰ পিছফালে জমি দি পেলাই তেখেতৰ পত্নী শহুৰেকৰ ঘৰতে থাকে আৰু সেই নাৰ্চাৰীখনৰ পৰাই তেখেতে ব্যৱসায় কৰি আছে এতিয়া সেইখন নাৰ্চাৰীৰ ভিতৰতে তিনিটাকৈ বিস্ফোৰক তিনিটাকৈ ডিটেনেটৰ তাৰপিছত নিয়োজেল 19 চাৰিটাকৈ পোৱা গৈছে এতিয়া কথাটো হ'ল ফুলৰ বাগিচাখিনিত সেইখিনি আছে এতিয়া শফিকুল ইছলাম সিজনৰ আনজন যিজন ধৰা পৰিছে বা যিজনক এৰেষ্ট কৰা হৈছে তেখেতৰ এটা কিতাপৰ দোকান আছে এখন কিতাপৰ দোকান আছে ইয়াৰ আমি আগতো দেখিছোঁ ইয়াৰ আগতো যিসকল মানুহক তাত ধৰা পৰিছিলে বা এনআইএত যেতিয়া 2019 ধৰা পৰিছিল তেতিয়াও কিন্তু বহুতৰ ব্যৱসায় আছিলে কিছুমানৰ ফাৰ্মেচি আছিলে কিছুমানে অধ্যাপনা কৰি আছিলে হয় ৰাইট চ' সেইখিনি মানুহে সমাজত কিন্তু এটা ভাল স্থিতিত তেখেতসকলে এনেকুৱা নহয় যে দিন হাজিৰা কৰি পেলাই কিবা কৰি আছে তেখেতসকলৰ শিক্ষা দীক্ষাও ভাল আৰু তেখেতসকলে সমাজৰ মাজত এটা ভাল স্থিতিত আছে এনেকুৱা এটা স্থানত আছে যাৰ য'ত থাকি তেখেতৰ কথা আৰু দহজনে শুনিব তেনেকুৱা এটা ঠাইত আছে এতিয়া কথাটো হ'ল যে কেনেকৈ আহে আপুনি সুধিছিলে যে ইনফিল্ট্ৰেট কৰে নেকি প্ৰৱজন হৈ আহে নেকি বা মানে চোৰাংভাৱে আহে ডিজিপিয়ে কৈছে যে তেখেতসকলে হয়তো টুৰিষ্ট ভিজা লৈ আহে নহ'লে মেডিকেল ভিজা লৈ আহে যিহেতু অসমত চিকিৎসা কৰিবলৈ তেখেতসকলে মেডিকেল ভিজা লৈ আহে আহি পেলাই ইয়াত থাকেহি মেডিকেল ভিজা অভাৰশ্বুট কৰে তাৰপিছত মানুহৰ লগত মিলি যায় পুলিচে ট্ৰেচ কৰিব নোৱাৰে তাৰপিছত এই মানুহৰ লগতে থাকি তেখেতসকলে এখন এঠাইৰ পৰা আন ঠাইলৈ গৈ মিটিং মেল পাৰি কৰি থাকে আৰু তাত গৈ পেলাই মানুহক সেই জেহাদ কথাটো বুজায় জেহাদ কৰিব কেনেকৈ লাগে সেইটো বুজায় আৰু বহু ক্ষেত্ৰত আমি শাহানুৰ ইছলামৰ কেছটোত আমি চাইছিলোঁ যে তেনেকুৱা জেগাত বহু ঠাইত কিন্তু বোম বনোৱাৰ শিক্ষাও দিয়া হয় শিক্ষাও দিয়া হয় এতিয়া কথাটো হ'ল যে JMB অকল JMB নহয় ইয়াত কিন্তু JMB কি উদ্দেশ্য কি JMB ISISৰ লগত খুব ঘনিষ্ঠ সম্পৰ্ক ISISে যিহেতু একেবাৰে পৰোক্ষভাৱে ইয়াত মানে নিজে একেবাৰে অপাৰেট নকৰে সেইকাৰণে JMB নিচিনা অৰ্গেনাইজেশ্যন এটাই হাতত লৈ JMBয়ে প্ৰথমে গোটেই গ্ৰাউণ্ড ৱৰ্কটো কৰে লোকেল অপাৰেটিভ হিচাপে কৰে তাৰপিছত গৈ ISISে নিজৰ যিটো ব্লু প্ৰিণ্ট আছে সেই ব্লু প্ৰিণ্ট ISISৰ কিন্তু সেই বঙালী ভাষাত লিখা বহুত পেম্ফলেট ইয়াত ওলাইছে অসমতো পোৱা গৈছে নৰ্থ বেংগলতো পোৱা গৈছে চ' সেই সেই ISISে কি বিচাৰিছে সেয়াও স্পষ্ট ISISে নিজে ইয়াত আহি একো নকৰে সেই JMBৰ থ্ৰু দি এইখিনি কৈছো JMB কিন্তু বাংলাদেশতো বেণ্ড এতিয়া কথাটো হ'ল JMBয়ে সেইখিনি অকল JMB কথাই নহয় ইয়াত কিন্তু আৰু এটা আছে আনচাৰুল বাংলা আছে AQIS আছে আল কায়দা ইন ইণ্ডিয়ান চাব কণ্টিনেণ্ট JMB আনচাৰুল বাংলা তাৰপিছত আমি এই কেইদিনমান আগত আমি সেই পুলিচ ষ্টেচন জ্বলোৱা ঘটনাটোত দেখিছিলোঁ পুলিচে কিন্তু তাতো বহুকেইটা এনেকুৱা এলিমেণ্টছ যিবোৰ ৰেডিকেল এলিমেণ্টছ আছে বা জেহাদী এলিমেণ্টছ আছে তাৰো কিন্তু সম্ভাৱনা নৈ কৰা নাই আৰু তেখেতলোকে কৈছিলে যে বটদ্ৰৱাৰ ঘটনাটোত বৰপেটাৰ যিসকল তেখেতসকলক যিসকলক কৰায়ত্ত কৰা হৈছে তেখেতৰ লগত কিবা সম্বন্ধ আছে নেকি বা তেখেতৰ লগত কোনোবা ৰিলেশ্যন আছে নেকি সেইখিনিও কিন্তু তথ্য তেখেতসকলে চালি জাৰি চাব তাৰ মাজতে দুগৰাকীকৈ JMBৰ কণ্ডুইট দুগৰাকীকৈ ত্ৰিপুৰাৰ পৰা এৰেষ্ট কৰা হৈছিলে যিসকলে অসমত আহি পেলাই বহু ঠাইত তেখেতসকলে মেজ মিটিং পাতিছিলে এতিয়া এই মানে মোৰ কথাটো হৈছে লক্ষ্য কি টাৰ্গেট উত্তৰ পূৰ্বাঞ্চলক বা অসমক টাৰ্গেট হিচাপে তেওঁলোকে কিয় লৈছে না AQISৰ লক্ষ্য একদম ছেপাৰেট এটা ইণ্ডিয়ান চাব কণ্টিনেণ্টত বেলেগকৈ এটা বনাব আলকায়দাৰ এটা ফ্ৰেগমেণ্ট বনাব ছেপাৰেট কৰি ল'ব আৰু যিহেতু অসমত আমি কৈয়ে আহিছোঁ অসমৰ গোটেই যি পপুলেশ্যনৰ 37% মুছলমান টাৰ্গেট কৰা হৈছে পপুলেশ্যনটো আছে আৰু খুব সহজ হয় য'ত অশিক্ষিত মানুহ বেছি হয় কাৰণ তেখেতসকলক গৈ পেলাই ইনডক্ট্ৰিনেশ্যন কৰাটো সম্ভৱ খুব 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 উজু তেখেতসকলক মানে কোৰাণৰ নামত আল্লাৰ নামত বা ধৰ্মৰ নামত
প্রলোভন দি ধর্ম ধর্ম এনেকুৱাকে বিচাৰিছে, ধর্মই আপোনাক বিচাৰিছে, ধর্মৰ কাৰণে আপুনি ওলাই আহক, আৰু যিসকল অশিক্ষিত, যিসকলক তেখেতসকলৰ শিক্ষাও নাই, টকা পইচাও নাই, বা সেই সাধনো নাই এই সকলো বস্তু আহরণ কৰিবলৈ, তেখেতসকলক গৈ তেখেতসকলৰ মূৰত মগজুত এই বস্তুখিনি একেবাৰে বারে বারে যদি এটা বস্তুকে আপুনি সদায় কৈ থাকে, মেজে মিটিঙে যদি কৈ থাকে, আৰু খুব খুব এইসকল মানুহ খুব কেৰিজমেটিক থাকে, এইসকল মানুহ খুব কেৰিজমেটিক থাকে, এইসকল মানুহৰ কথাক মানুহে খুব সোনকালে ভুল যায় বা খুব সোনকালে মানি লয়, স্বীকাৰ কৰে আৰু সেইখিনি অৱলম্বন কৰা আৰম্ভ কৰে। সেই গতিকে এই ডিজাইনটো খুব ক্লিয়াৰ, ডিজাইনটো খুব পৰিষ্কাৰ। আৰু এই এই ঘটনাটো যদিও পুলিচে এতিয়ালৈকে জে এম বিৰ লগত কোনো সম্বন্ধ আছে নে নাই সেইটো কিন্তু এতিয়ালৈকে কোনো মন্তব্য তাৰ বিষয়ে দিয়া নাই। কিন্তু মূল কথাটো হ'ল বৰপেটাৰ ঘটনাটোত, কিন্তু মূল কথাটো হ'ল সেই ছফিকুল ইছলাম 2019 ধৰা পৰে, 2022 ধৰা পৰে, 2019 জে এম বিৰ লগত কানেকশ্যন বুলি ধৰা পৰে, এইবাৰ ঘৰত এক্সপ্ল'জিভ পায়, যদিও পৰিয়ালবৰ্গৰ মানুহে কৈছে যে এয়া কোনো শত্ৰুৰ অভিসন্ধি ঘৰৰ আগত পেলাই থৈ গৈছে। ছফিকুলৰ ঘৰৰ লগত কি শত্ৰুটো আমি যে বাৰে বাৰে আহি পেলাই সেই তেনেকুৱাকৈ একেটা লিংকতে এইখিনি গোটেইখিনি ঘটনা থাকে। ওৱান্স ইজ এ কোইনচিডেন্স, যিধৰণে আৰক্ষীয়ে যদিহে তেওঁ সঁচাকৈ জে এন বিৰ অভিযুক্ত আছিল বা পুলিচৰ হাতত তেনেকুৱা তথ্য আছিলে, পুলিচৰ হাতত যদি তেনেকুৱা তথ্য আছে, সেই তথ্যখিনি তেওঁলোকে কোৰ্ট অফ লত এষ্টাব্লিছ কৰিব লাগিছিলে, নকৰাৰ কাৰণে এওঁ বেইল পাবলৈ সক্ষম হৈছে। বা পুনৰ যদিহে আমি এবাৰৰ বাবেও ভাবি লওঁ, যদিও তেওঁ, মই পুনৰ কৈছোঁ, তেওঁ অভিযুক্ত, তেওঁ কেতিয়াও কনভিক্ট হোৱা নাই, আমাৰ এবাৰৰ বাবে যদি ভাবি লওঁ এক্স ৱাই জেড এনিমান যদি জড়িত হৈ আছে, জড়িত জে এম বিৰ লগত সঁচাকৈ জড়িত হৈছে, কিন্তু বাৰে বাৰে তেওঁ বেইল পাই ওলাই আহিছে, বাৰে বাৰে বেইল পাই ওলাইছে, গতিকে পুলিচ আৰক্ষী আৰক্ষী এষ্টাব্লিছ কৰিব পৰা নাই, ডেফিনেটলি পৰা নাই, কিজানি সদায় সিমান তথ্য পোৱা নাই, গোটাব পৰা নাই। কিন্তু এনেকুৱা বহু ক্ষেত্ৰত কিছুমান এনেকুৱা আলোচনী, কিছুমান তেনেকুৱাকৈ ডকুমেণ্টছ পাই গৈছে, কিছুমান পেম্পলেট পোৱা গৈছে। এই আজি দুমাহমান আগত যিসকল তাত আয়ত্ত কৰা হৈছিলে, এই যেতিয়া এই আপোনাৰ আনসারুল বাংলাৰ কেছটোত, তেতিয়াও 6-7 মানুহ বৰপেটাৰ পৰা তাত এৰেষ্ট কৰা হৈছিলে, তেখেতসকলৰ পৰা তেনেকুৱা বহু কিতাপ পোৱা গৈছে য'ত সেই কিতাপবোৰত কিন্তু খুব প্ৰলোভনকাৰী মন্তব্য আছে বা তেনেকুৱা কিছুমান বচন বাণী আছে, সেইসকল মানুহৰ মাজত বিলাই দিয়া হৈছিলে, বাংলা ভাষাত আছিলে, কিছুমান অসমীয়াতো অনুবাদ কৰা হৈছিলে, আৰু সেইসকল তেখেতসকলক বিলাই দিয়া হৈছিলে যাতে তেখেতসকলে এইখিনি পঢ়ে। আৰু যেতিয়া আপুনি এই আপুনি চাওক, আপুনি আপুনি যদি লেফটিষ্ট আইডিঅলজি চায়, তেতিয়াহ'লে কিতাপ ইজ এ মেইন চ'ৰ্চ, কিতাপখন যেতিয়া বাৰে বাৰে পঢ়ি থাকে, ইউ আৰ ইনফ্লুয়েঞ্চড বাই দ্য ৰিডিংছ, দেন ইউ আৰ কনভিন্সড বাই দ্য ৰিডিং এণ্ড দেন ইউ ৰিয়েক্ট টু দ্য ৰিডিং। চ' এনেকুৱা কিতাপো যেতিয়া মানুহৰ মাজত বিলাই দিয়া হয়, বাৰে বাৰে পঢ়া হয়, আৰু এনেকুৱা চিৰিজ দিয়া হয়, চিৰিজ যিবোৰ ভাষণ আছে, সেই ভাষণবোৰ তেখেতসকলে প্লে কৰে, আপুনি যদি চাই, তেতিয়া ছ'চিয়েল মিডিয়া ব্যৱহাৰ কৰে ছ'চিয়েল মিডিয়া এক্সটেনচিভলি ব্যৱহাৰ হয়, আপুনি যদি চাই, তেতিয়া যদি আপুনি কেতিয়াবা মন কৰে, খুব অবজাৰ্ভেটিভ হয়, তেতিয়া আপুনি চাব যে যেতিয়া এই লোৱাৰ ষ্ট্ৰাটা মুছলিম কমিউনিটিৰ মানুহসকল যেতিয়া তেখেতসকলে একেলগে গোট খায়, যেনেকুৱাকৈ ধৰি লওক দিন হাজিৰা কৰা মানুহসকলে একেলগে গোট খায়, তেখেতসকলৰ মোবাইলবোৰ যদিও স্মাৰ্টফোন নহয়, আজিকালি সৰু মোবাইলতো ডিছপ্লে আহে, মানে ভিডিঅ' ডিছপ্লে আহে, তাত কিন্তু সেই তেনেকুৱা বাণী, তেনেকুৱা ভিডিঅ'জ তেখেতসকলে অহৰহ শুনিয়ে থাকে, আৰু সেইবোৰ ইমান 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 এম্ফেটিকলি কোৱা হয়, ইমান জোৰ দি কোৱা হয় কথাখিনি, সেইখিনি কিন্তু একদম মানে এটা বচন, মানে ধৰি লওক আপুনি যদি আজি যদি অমিতাভ বচ্চনে কিবা এটা কৈ থকা হয়, আপুনি যেনেকৈ শুনি ভাল পায়, সেইবোৰ তেনেকুৱাকৈ শুনি খুব মানে ভাল লগা, ইনফ্লুয়েঞ্চ কৰে, যিসকলে কগনিজেন্সত হিট কৰে ন, আপোনাৰ ইয়াত হিট কৰে, বাৰে বাৰে যেতিয়া আপুনি কিবা এটা বস্তু শুনি থাকিব, এট ওৱান পইণ্ট অফ টাইম ইউ ষ্টাৰ্ট বিলিভিং ইট, আপুনি সেইটো বিশ্বাস কৰা আৰম্ভ কৰিব, আৰু সেইটোৱে হ'ল আচলতে ইনডক্ট্ৰিনেশ্যন। হয়, কিন্তু কথাটো হৈছে আপুনি ইনডক্ট্ৰিনেশ্যনৰ কথা ক'লে, কাৰোবাক বাৰে বাৰে একেটা কথাকে কৈ তেওঁ কনভিন্স কৰাৰ চেষ্টা কৰা হ'ল, তেওঁ পৰিচিত হ'ল, যি পৰিচিত হ'ল সেয়া যদি 16 বছৰীয়া, 18 বছৰীয়া, 20 বছৰীয়া এজন যুৱক, পটেঞ্চিয়েল থকা, সম্ভাৱনাপূৰ্ণ যুৱক, তেওঁ কিন্তু ভিক্টিমেই হ'ল, প্ৰশ্নটো হৈছে প্ৰতিহত কেনেকৈ কৰিব পৰা যায়, সেই তেওঁলোকক সেই তেনেধৰণৰ কিছুমান ধৰ্মৰ কথা কৈ তেওঁলোকক বিপথে পৰিচালিত কৰিবলৈ চেষ্টা কৰিছে, সেই কথাটো বুজোৱাৰ উপায় কি? প্ৰথম খুব ভাল এটা উপায়, যিটো উপায় ৰাজ্যৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ইতিমধ্যে লৈছে, সেয়া হ'ল মাদ্ৰাছাসকলক
সেইসমূহ মাদ্ৰাছাবোৰক সেই ইছলামিক ষ্টাডিজৰ পৰা ৰেগুলাৰ ষ্টাডিজলৈ কনভাৰ্ট কৰাৰ কথা কৈছে, যিখিনি অকল আৰম্ভ হৈছে তাত, কিন্তু এতিয়া ইছলামিক চৰকাৰী মাদ্ৰাছা চৰকাৰী লাহে লাহে বেচৰকাৰীবোৰকো কৰা আৰম্ভ হ'ব পাৰে বা কৰিবও লাগে, য'ত য'ত এটা লিমিটলৈকে ইছলামিক ষ্টাডিজ হ'ব লাগে, চব ধৰ্মৰ কথাই পঢ়িব লাগে, কিন্তু সেই ইনডক্ট্ৰিনেশ্যনটো কৰিব নালাগে। ছেকেণ্ড কথা হ'ল মিলিটেৰী ইণ্টেলিজেঞ্চ যিবোৰ আছে, পুলিচ ইণ্টেলিজেঞ্চ আছে, সেইবোৰ খুব শ্বাৰ্প হ'ব লাগে, যাতে এনেকুৱা এনেকুৱা যেতিয়া ঘটনাবোৰ ঘটে তেতিয়াহ'লে ইনফৰ্মেশ্যন পুলিচৰ ওচৰলৈ আহে। আজিটোৰো পুলিচৰ ইনফৰ্মেশ্যন বেচিছতে কাম হৈছে, আনবোৰো পুলিচৰ ইনফৰ্মেশ্যনৰ বেচিছতে কাম হৈছে। তিনি নম্বৰ কথা, যিটো পুলিচে বাৰে বাৰে এপিল কৰি আছে আৰু আমিও বাৰে বাৰে চাব লাগিব যে সমাজখন সচেতন হয়, সমাজখনে কিন্তু এনেকুৱা মানুহক কেতিয়াও প্ৰশ্ৰয় দিব নালাগে যি আহি পেলাই আমাৰ ল'ৰা ছোৱালীক আহি পেলাই আমাৰ মন ল'ৰা ছোৱালীক ইনডক্ট্ৰিনেট কৰি পেলাই বিপথে প্ৰচলিত কৰে। কাৰণ ইয়াৰ ল'ৰাই গৈ ইয়াৰ পৰা ল'ৰা গৈ কিন্তু আপুনি মন কৰিব আই এছ এছত যোগদান দিয়াও ৰেকৰ্ড নজিৰ আছে, নজিৰ আছে। ধন্যবাদ দিনৰ, সেইখিনিও আমাৰ এই ল'ৰা, তেওঁলোক তেনেধৰণে তেওঁলোকে তেনেধৰণে যাতে মিছগাইড নহয় তাৰ কাৰণে সমাজখন সচেতন হ'ব লাগিব। মই এটা বাণিজ্যিক বিৰতি ল'ব লাগিব, বিৰতিৰ পিছত অন্য এটা বিষয় আমি উত্থাপন কৰিম, বিষয়টো হৈছে আত্মহত্যাৰ প্ৰৱণতা বৃদ্ধি পাইছে, কিয় বৃদ্ধি পাইছে, কেনেদৰে প্ৰতিহত কৰিব লাগে, শিশুৰ মাজতো আত্মহত্যা কিয় বৃদ্ধি পাইছে, কিয় আত্মহননৰ পথ বাছিলে, এইখিনি কথা পাতিম। আমাৰ সৈতে সংযুক্ত হ'ব সুদূৰ টৰণ্টোৰ পৰা এগৰাকী গৱেষক ছাত্ৰ, ৰিচাৰ্চ স্কলাৰ, তেওঁ হৈছে দেৱাঞ্জন বৰঠাকুৰ। কিন্তু এই মুহূৰ্তত ল'ব লাগিব বাণিজ্যিক বিৰতি, বিৰতিৰ পিছত সেই ইছ্যুটো আমি কিছু আলোকপাত কৰিবলৈ চেষ্টা কৰিম। এতিয়ালৈ